নি অরেঞ্জ নে হৈ যাব হৈ যাব ইহঁতি ৰোড লৈ লৈ অরেঞ্জ খাই আছে এণ্ড ৱেলকাম বেক টু আনাডাৰ ডেইলি ব্লগ ফ্ৰম কিটাৰ্চিন ট্ৰিবিনিছ ব্লগ আজি এতিয়া সেয়া ৰোডত আমি বহি গোটেইকেইটা অরেঞ্জ খাই আছোঁ তেন্তে আজি ব্লগটো আৰম্ভ কৰোঁ আজি চাঞ্চ দি আছে একদম ৰোডত তো গাইজ গা ধুই আহি গ'লোঁ চুলিও ধুলোঁ আৰু আজি কি কি বনাইছোঁ আপোনালোকক দেখাওঁ ৰ'ব এয়া হৈছে আপোনাৰ পিঁয়াজৰ পাত মটৰ আৰু আলু বইল ভাজি ভাল লাগে মোৰ খাই পিঁয়াজ মাছৰুম মাছৰুম গ্ৰেভি বনাইছোঁ মাছৰুম গ্ৰেভি এয়া হৈছে আপোনাৰ বইল দালি ধনিয়া পাত দি দিছোঁ তো এয়াই আজি আমাৰ খানা মাছৰুম গ্ৰেভি মটৰ আলু পিঁয়াজ পাত আৰু বইল দালি খাওঁ দিয়া তেন্তে খাই বৈ আপোনালোকক আকৌ লগ পাই আছো তো আজি আমি আহিছোঁ গাইজ এই জেগাটো দেখিলে ব্লজম নাৰ্চাৰী ব্লজম এক্সটিকা বুলি কয় আমি সপৰিয়ালৈ আহিছোঁ এগেইন এই আহি পোৱা নাই তাইক লৈ আহিছোঁ আৰু মাইনাকেইটাৰ আজিৰ পৰা আপোনাৰ অনলাইন হৈ গ'ল চব এনেই সিহঁতি অফলাইন এক্সাম দি আছিলে কিন্তু আজিৰ পৰা অনলাইন হৈ গ'ল নতুন এছ অ' পিৰ মতে এতিয়া আপোনাৰ তাহাঁতি যিহেতু 15 ইয়াৰ্ছৰ তলৰ সেইকাৰণে এতিয়া চাগে স্কুল বন্ধই দি দিব এনেকুৱাই লাগিছে তো ঠিক আছে দেখাই থাকিম আপোনালোকক আজি আমি কি কৰোঁ ব্লজম এক্সটিকাত এয়া পাইছোঁহি আৰু আগতে আহিছোঁ কিন্তু এই অহা নাছিলে যোৱা মাহী বেগটো লৈ লোৱা পেইণ্টিং কৰি আছোঁ চাই এফালে আপোনাৰ নামটো কি হয় বৰ ধুনীয়া মহাৰ্ণৱ তাইতো হয় নেকি অঁ ইয়াতে আছে ন ধুনীয়া হেৰি কৰি আছে ইয়াতে দি দিছে তেওঁ একাউণ্ট আপোনালোকে চাব পাৰিব আহা বা বলা আহ বলি চিনিয়ৰ চিটিজেন নালাগে এডাল্ট 40 ৰুপিজ চিলড্ৰেন 20 ৰুপিজকে হৈছে ন চেঞ্জ থেংক ইউ ত্ৰিবেণীৰ লগত আহিছোঁ এদিন মনকা বৌ লগত আহিছোঁ আপুনি অহা নাই তাৰমানে মা আৰু এই অহা নাছিলে আগতে ভালেই হ'ল ৰেষ্টুৰেণ্ট হয় এখন এনে ভাবে ভিডিঅ' বনোৱা মানুহে বেছি চোৱা মানুহ বেছি ন ইয়াত পানী দি আছে ধুনীয়াকৈ কিমান ধুনীয়াকৈ পানী দিছে চা দেখিছ সেইকেইটা সৰু সৰু পানী দিয়াকেইটা দেখিছা সৰু সৰুকৈ দিছা আকৌ পানী অলপ বহল কৰি দিলে ইমানখিনি নাছিলে আগতে সেই বোট কেইখন নাছিলে সেই দলংখন নাছিলে এইকেইখন টুকুৰি নাও টুকুৰি পলিথিন লগাই দিলে টুকুৰি নাও ইয়াত বহুত নতুনকৈ বনালে সেইখিনি কৈছে নাওখিনি বনাই দিলে আৰু সেইফালে দূৰত দেখিছে ন সেইখন দলং নিচিনা বনাই দিছে একেবাৰে এক ৰাউণ্ড কৰি পিনি আকৌ এই ৰেষ্টুৰেণ্টখন নতুনকৈ বনালে মোৰ আগৰ ভিডিঅ'ত নাই এইটো এতিয়া মানে অকণমান বেছি মানুহ আহিছে আৰু বস্তুটো বঢ়াই গৈছে ভাল লাগিছে আহি এতিয়া আমি ৰিল বনাই লওঁ আহ ইমান ভাবি আহিলো আমি দেখাছো দাদা ষ্টাইল কৰি আহি দমো নিকল গা নিকল যাকে ফেব্ৰিক কুইক লগা নপৰে ইমান প্লেন কৰি আহিলো আমি ৰিল বনাম বুলি তাই জোতাযোৰ মানে চলটো হেৰি গ'ল তাই নহয় মোৰে জোতা বৌ যোৱা বছৰ নহয় তাৰ আগবছৰে লোৱা ভিতৰত ভৰাই থৈ দিলে মানে আচলতে আঠাবিলাক হেৰি হৈ যায় নেকি শুকাই যায় নেকি চলটো এক খাই গ'ল এটা আহিলে তাৰপিছত
দুই পাত এৰিলে আৰু মই মানে পিন্ধাই নাই দুবাৰ তিনিবাৰহে পিন্ধিছোঁ ভালকে পলিথিনত ৰেপ কৰি থৈ দিওঁ ন আমি আগতে নাহি চাইড মাছলি জল কি ৰাণীহে আছে নেকি অঁ গম পাইছোঁ পাৰ পাৰ্চন 10 ৰুপিজ ন বোৰ্ডখনত উঠিবলৈ হ'লে পাৰ পাৰ্চন 10 ৰুপিজ দিব লাগিব যাবি নেকি হ'ব এখনত বহিবা নে এইখনত বহিবা এখনত বহো ব'লা আমি উঠিয়ে চাওঁ এইখনত উঠো এখনত টেবুলো আছে টেবুলো আছে নাই ফুচুৰ লগত নাহে 40 ৰুপিজ ন চাৰিজন ৰৈ থাকা গুচি যাবাগে আকৌ আহিব নোৱাৰিবা একেলগে যাম এনেই এক পাক ঘূৰিম নে আৰু কিবা থাকে নেকি ইয়াত ডাইন কৰিব পাৰি নেকি এতিয়া কি 10 টকীয়াটো কি 10 টকীয়া আমি জাষ্ট বটত উঠিছোঁ ফটো মাৰিবৰ কাৰণে এখন নাযায় বান্ধি থৈছে তোমাৰ যিমান বোট সেই বঠা মাৰিলেও নাযায় বান্ধি থৈছে ন ভালেই লাগিছে বহি পিনি ফটো কেইখনমান মাৰি ল'লোঁ এই ল'ৰাজনে মাৰি দিলে এতিয়া যাওঁ ইয়াৰ পৰা অ' আমাৰ ল'ৰাকেইটাই ক'ব পৰা নাই অ' দুইজনে একেলগে ব'টিং কৰিছে ৰৈ থকা নাওখনতে পাৰ হেড 30 ৰুপিজ কিমান লাগিব 120 ৰুপিজ লাগিব আমি ব'টিং কৰি পাইছোঁ নহয় সেইদিনা আমি কিমান ডাঙৰ জেগাত ব'টিং কৰিলোঁ এইখন সৰু কি কৰিবা এইটো সঁচাকৈ এইটো টুকুৰি হয় টুকুৰি নাও টুকুৰি হয় নাই পলিথিন পাৰি দিছে টুকুৰি টাইপ ন পলিথিন পাৰি দিছে ত্ৰিপাল বস্তা আমি মাত্ৰ এতিয়ালৈকে 3টাহে ৰিল বনাব পাৰিছোঁ জোতা চোতা ছিগি মেলি মানুহক চাইড দিওঁতে মেলোঁতে চিট পালি ৰ ঠেলি দিছোঁ বিগ ছুইং মিনিমাম 5 মিনিট মেক্সিমাম 5 মিনিটছ বহুত জোৰ লাগে দেই আৰু জোৰত দিব লাগিছিলে কেনেকুৱা লাগিছে আৰু এবাৰ জোৰকৈ ফেলি দিওঁ এজনী ঠেলি দিয়া মানুহ লাগে আকৌ ৰখাই দিছোঁ আৰু আকৌ নহ'ব হৈ যাবা হা ইয়াত ফটো মাৰি লওঁ বহতত হ'ব দে আমি এতিয়া এযোৰ জোতাতে মেকআপ কৰিব লগা হৈছে প্ৰথমতে এতিয়া
এতিয়া আমি পোয়ালিক লৈ যাওঁ এবাৰ সুইংখন চাই হতি গাড়ি থি দিব মা বহিলে মাক পিছত নিবলৈ আহে বলা বলা ও ইয়াতে ফিশ আৰু কাছ আছে হয় উদেন কাছ এটা থৈ দিছে এইবিলাক ইয়াৰ পৰা কিনিব পাৰি নাৰ্চাৰী বেচিকেলি নাৰ্চাৰীহে আছিলে নাৰ্চাৰীখনকে বহল কৰি বিজনেছ হৈ গ'ল এতিয়া পইচা লৈ মানুহক চাবলৈ দিয়ে ব্লজম এক্সটিকা মানুহ দুইটা গৈ আহা আমি নাযাওঁ ঠিক আছে যোৱা গৈছোঁ কিন্তু দামীকে জেগালৈকে সেই শৃংখলা ধৰিবি নি জলদি আহিবা এক পাক যাবা মূৰটোলৈকে আকৌ ঘূৰি আহিবা আমি সেই চুইংখনতে বহোঁ আমি এই চুইংখনত আছোঁ আমি এই চুইংখনতে অলপ বহোঁ তাৰপিছত এই গাড়ীটো ঠাই থৈ আহিমগৈ মাইনাকেইটা সেই হেঙিং ব্ৰিজখনত আছেগৈ সেইকেইটা উঠি আহিলে এক পাক ক'ত আহিলা কেলৈ কান্দিছা জোলে জোলে দিছো আকৌ আহি গলা ইয়াত ইয়াত চুইং কৰিবা নেকি এখনত এখনত কৰিবা চুইং ঠিক আছে আমি নামি দিওঁ তোমালোক দুটাই কৰা তাৰপিছত যামগে গাড়ীত বহাই থৈ আহিলোঁ ভণ্টি আৰু বেবি এযোৰ মাৰ জোতাযোৰ তাই খুলি দিলে এতিয়া মাক পিন্ধাই মাক লৈ যাম উপায় নাই আমাৰ এটা এটা হৈ থাকে নগুণ আগতে এইবাৰ মায়ে পিন্ধি ল'লে জোতা এতিয়া আমি গৈ থাকোঁ জোতা এক্সচেঞ্জ চলি আছে ব'লা আৰু কিবা আছে নেকি হৈ গ'ল যাব পাৰি এতিয়া ইয়াতে বহোঁ সিহঁতিকেইটা ইয়াতে জঁপিয়াই আছে আমি অকণমান জঁপিয়াই জোলনাত জুলি লওঁ ভণ্টি গাড়ীতে আছেগৈ যাওঁ আৰু বেছি দিন থাকোঁ ঠিক আছে অঁ ছোৱালীজনী দিছে গৈ আহা এইকেইটা চোৱা হ'ব আমি বাই বাই ভণ্টি ইয়াতে আছিলে আমি আহি গলো তেন্তে গাইজ আজি ভিডিঅ'টো এতিয়া ইমানটি শেষ কৰি দিছো ষ্টে চেফ ষ্টে হেল্ডি বি পজিটিভ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে সোনকালেই লগ পাম বাই বাই ক বাই ক বাই বাই